আজি আমাৰ অসমৰ জ্যেষ্ঠ সাংবাদিক বিশিষ্ট চিন্তাবিদ বুদ্ধিজীৱী শ্ৰীযুত পদ্ম পাটৰ ডাঙৰীয়াই আমাৰ সকলোৰে চিনাকি মিচিং সাহিত্য সভাৰ প্ৰাক্তন সভাপতি মিচিং আহোম কেবাঙৰ প্ৰাক্তন সভাপতি ডাক্তৰ জৱাহৰজ্যোতি কুলি তেখেতৰ অসমীয়া মিচিং ইংৰাজী মিচিং এই দুয়োখন অভিধানৰ লগতে আমাৰ তেখেতৰে মিৰমিগাং ডাক্তৰ দংকং আৰু ইতিবৃত্তৰ জেবা নামৰ এই চাৰিখন কিতাপ গ্ৰন্থমোচন কৰি দিছে তেখেতৰ নিজা গুৱাহাটী বাসভৱনত। ডাক্তৰ জৱাহৰজ্যোতি কুলি তেখেত অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়ৰ চকু বিভাগৰ মুৰব্বী অধ্যাপক, লগতে তেখেত বহু গুৰুত্বপূৰ্ণ মিচিং সমাজ সংস্কৃতিৰ বিষয়ে বা ভাষা সাহিত্য সম্পৰ্কে বহু অসমীয়া ইংৰাজী আৰু মিচিং ভাষাত সমন্তৰালকৈ লেখা মেলা কৰি আহিছে। গতিকে আমি আজি পাটৰ ছাৰক তেখেতৰ এই কিতাপ দুখন গ্ৰন্থ উন্মোচকৰ চমুকৈ দুৱাৰ আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে জৱাহৰজ্যোতি কুলি আমাৰ অসমীয়া আৰু মিচিং আৰু ইংৰাজী এই তিনিটা ভাষাতেই তেওঁ সুপৰিচিত এগৰাকী লেখক হিচাপে আমাৰ মাজত জ্ঞাত। গতিকে তেওঁ মিচিং সমাজৰ লগতে অসমীয়া সমাজখনৰ ভাষা সাহিত্যৰ দিশতো যথেষ্টখিনি তেওঁ লিখনিৰে আমাক মানে সমৃদ্ধ কৰি আহিছে। তেওঁলৈ বহুত শুভেচ্ছা। তেওঁৰ এই কৃতিত্বই আমাৰ জাতীয় সংস্কৃতি বিকাশতো বহুত সহায় কৰিছে। গতিকে মই তেওঁ জীৱনৰ উত্তৰোত্তৰ কামনা কৰিছোঁ। তেওঁ প্ৰফেশ্যনত এগৰাকী চকু বিশেষজ্ঞ হৈ ইমানবোৰ লিখা মেলা কৰাৰ কাৰণে মই তেওঁ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই বিশেষ নকওঁ, তেওঁ লিখা মেলা অব্যাহত থাকক। তেওঁ কলম আৰু বহুদিন তেওঁ কলমেৰে আৰু বহুদিন বহু কথা নিশ্চিত হওক, মই ইয়াকে কামনা কৰিছোঁ। আৰু তেওঁ শব্দ অসমীয়া শব্দ পাৰিং আৰু দৃশ্য পাৰিং দিক্ত পাৰিং এই দুখন মানে অসমীয়া মিচিং শব্দকোষ আৰু এংলো মিচিং ডিক্সনেৰী আজি উন্মোচন কৰা হ'ল বুলি মই ঘোষণা কৰিছোঁ। পাঠকৰ সমাজে আমাৰ এই এংলো মিচিং দিক্ত পাৰিংখন যদি পাব বিচাৰে আপোনালোকে আমাৰ আসাম তাৰত যোগাযোগ কৰি এই কিতাপখন সংগ্ৰহ কৰিব পাৰিব। ইয়াত আপোনালোকে ইংৰাজী আৰু মিচিং সকলো মানে ধুনীয়াকৈ আটক ধুনীয়াকৈ তেখেতে খুব কম কণ্টেণ্ট ভলিউমত মানে আপোনাৰ যত্নত লৈ ফুৰিব পৰাকৈ তেখেতে প্ৰকাশ কৰি উলিয়াইছে। ইয়াৰ পাব্লিকেশ্যন হৈছে আপোনাৰ ডিক্ট পাৰিং এণ্ড ইংলিছ মিচিং ডিক্ট ডিকচনেৰী বাই প্ৰফেচাৰ ডক্টৰ জৱাহৰজ্যোতি কুলি এণ্ড পাব্লিছ বাই মিয়ানজুলি কুলি মিলননগৰ ডিব্ৰুগড়। কিতাপখনৰ প্ৰাইচ 300 টকা। যদি আপোনালোকে বিচাৰে আমাৰ আসাম দাৰ লগত যোগাযোগ কৰিব পাৰিব। আৰু আনখন হৈছে আপোনাৰ মিচিং অসমীয়া শব্দকোষ শব্দ পাৰিং। ইয়াত অসমীয়াৰ মিচিং শব্দকোষ যিসকলে মিচিং ভাষা খুব কম সময়ৰ ভিতৰত শিকিব বিচাৰে তেওঁলোকেও এইটো ল'ব পাৰিব। কিতাপখনৰ মূল্য 300 টকা। পাব্লিছ প্ৰকাশ কৰিছে মায়াঞ্জলি কুলি আৰু প্ৰকাশ প্ৰিণ্টেড কৰিছে কষ্ট প্ৰিণ্টাৰ্ছ মিলননগৰ ডিব্ৰুগড়। আৰু কিতাপ যদি বিচাৰে আপোনালোকে ডিব্ৰুগড়ত কষ্ট প্ৰকাশৰ লগত যোগাযোগ কৰিলে পাব। আৰু অসমৰ বিভিন্ন প্ৰান্তত পাবলৈ হ'লে অসম তাত যোগাযোগ কৰিলে গুৱাহাটীৰ পৰাই এই কিতাপখন উপলব্ধ হ'ব। ধন্যবাদ।